কম উলাইছিল কিন্তু এবাৰ মোদী চৰকাৰৰ মোদী চৰকাৰৰ সব মহিলাবিলাকে কিমান ভালকৈ নানান আঁচনিবিলাক দিছে মহিলাসকলে বহুত খুশি এইবাৰ সেইকাৰণে প্ৰতিটা মহিলা প্ৰতিটা ঘৰৰ পৰা ওলাই আছে মোৰ লগত কেম্পেইনিং কৰিছে বা ৰেলি কৰিছে ইমান মহিলা ওলাই আছে এইবাৰ ক'বলগীয়া হোৱা নাই চবে নিজৰ পৰা নিজে উৎসাহলৈকে ওলাই আছে সেইকাৰণে 100% মহিলা আমাৰ লগত আছে পুৰা দেশ আমাৰ লগত আছে পুৰা জনতা আমাৰ লগত আছে লামডিঙৰ বিজয় একদম অনুৰোধ কৰিলোঁ সকলোৱে যেন দলে বলে গৈ পেলাই মৌলিকাটোত মৌলিক অধিকাৰ সাব্যস্ত কৰে আৰু ভোট প্ৰদান কৰে এইখিনি আমাৰ আহ্বান থাকে কিমান আশা লাগে জিকা ক্ষেত্ৰত 100% কনফাৰ্ম সমষ্টিৰ কাৰণে আপুনি কি কেনেধৰণৰ পদক্ষেপ ল'ব যদি আপুনি নিৰ্বাচিত হয় বিভিন্ন কাম এতিয়া কৰিব পৰা নাই যোৱা 5 বছৰ অহা 5 বছৰ আমি ৰাজনৈতিক অধিকাৰ পালে ৰাইজৰ যোনটো আশা আৰু প্ৰত্যাশা বিশেষকৈ ডাঙৰ কেইটা আমাৰ পৰিকল্পনা আছে খোৱা পানী হওক আমাৰ KVK কৃষি বিজ্ঞান কেন্দ্ৰ আছে এটা মিনি ষ্টেডিয়াম আছে এটা ডাঙৰ দলং আছে সেইবিলাক কাম আমি অহা দিনত ৰাজনৈতিক অধিকাৰ যোগেদি ৰাইজৰ লগত মত বিনিময় যোগেদি কামবিলাক কৰিম বুলি আমাৰ আশাৰ অনুভৱ কোৱাৰ পৰা দেখা গৈছে মহিলাসকল বেছিকৈ ওলাই আছে সেই মহিলাসকলক যিহেতু মহিলা হাউজ ৱাইফ হয় তাৰ কাৰণে ৰাতিপুৱা যে মহিলাসকল আহে পুৰুষসকল পাছত আহিব এনেকুৱা নহয় যে পুৰুষে ভোট নিদিয়ে আল্টিমেট পেৰালেল পুৰুষ আৰু মহিলা 50-50 চবে ভোটদান কৰিব ভোটদান কৰাৰ কাৰণে আহ্বান থাকিলে মোৰ ফালৰ পৰা